চাওক সাধাৰণতে আমি ডাবুল ইঞ্জিন চৰকাৰ বুলি কওঁ কিন্তু গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনৰ তত্বাৱধানত গুৱাহাটীখন পৰিচালিত হয় অৰ্থাৎ গুৱাহাটী ট্ৰিপুল ইঞ্জিন চৰকাৰৰ তত্বাৱধানত আছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট আৰু গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যন আগতে আমি গুৱাহাটী কৃত্ৰিম বান্ধ বুলি কওঁ ৰাইজে কৈছে কালি যিটো হৈছে এইটো বলিয়া বান মানে কাৰণ এতিয়া বলীয়া কেনেকৈ হয় বানপানী আপোনালোকে অনুমান কৰিব পাৰিব কালি যিটো বলিয়াবানত সাত ঘণ্টা আঠ ঘণ্টা গোটেই গুৱাহাটীবাসী গাড়ীত বন্দী হৈ থাকিল গৃহবন্দী হৈ থাকিল ছাত্ৰ ছাত্ৰী বন্দী হৈ থাকিল হস্পিটেলৰ পেচেণ্টক দৰৱ দিবলৈ গৈ নেপালে হস্পিটেলৰ পেচেণ্টক খাদ্য দিবলৈ গৈ নেপালে এই ট্ৰি ট্ৰিপুল ইঞ্জিন চৰকাৰখনৰ কোনোবা এজন প্ৰতিনিধিয়ে কোনোবা এটা মুহূৰ্তত কিবা এটা প্ৰকাৰে ৰাইজক খবৰ ল'বৰ কাৰণে সকাহ দিবৰ কাৰণে একো চেষ্টা কৰা আমি দেখা নাপালোঁ আজি যিটো ট্ৰেফিক জাম হ'ল কালি এজন মোৰ চিনাকি সাংবাদিক বন্ধুক মই চাৰিটা বজাত বেলতলাত লগ পাইছোঁ বেলতলাৰ পৰা তেওঁ উলুৰবাৰীৰ ওচৰত থকাই ঘৰলৈ গৈছে ৰাতি চাৰে দহ বজাত মোক ফোন কৰিছে যে মই ঘৰ গৈ পোৱা নাই আপোনালোকে প্ৰাইভেটলি সুধিলে মই তেওঁৰ নামটো কৈ দিম চাৰিটা বজাত বেলতলা গ্ৰীণ ৰোড হোটেলত মই তেখেতক লগ পাইছোঁ আৰু মোক কৈছে মই এতিয়া ঘৰলৈ যাওঁ ৰাতি চাৰে দহ বজালৈকে তেখেত গৈ পোৱা নাই মুখ্যমন্ত্ৰীটো ৰাতি বাৰটা বজাত সদায় লাইভত আহে কালি গুৱাহাটীবাসী লাইভত আছিলে তেখেতে কিয়নো লাইভত নাহিলে কালি গোটেই সময়ছোৱাত চৰকাৰখনৰ যিটো মৌনতা এই কথাটোৱে প্ৰমাণ কৰে যে এনেকুৱা মৌনতাৰ কাৰণেই আজি বাংলাদেশত এই অৱস্থা হৈছে আজি বাংলাদেশত যে মানুহে প্ৰধানমন্ত্ৰী ঘৰত সোমাই শ্ৰীলংকাৰ যিটো অৱস্থা হৈছে তেনেকুৱা খং উঠাবলৈ মানুহক চেষ্টা কৰি আছে বিজেপিয়ে কালি ৰাতি যিটো পৰিৱেশ যিখিনি কথা বতৰা মই দেখিছো এতিয়া আজি কি ক'লে বিভাগীয় মন্ত্ৰীজনে ক'লে তৰুণ গগৈ ডাঙৰীয়া বনোৱা মঠাই যেতিয়া বলিয়াবানে গোটেই গুৱাহাটী মানুহক বন্দী কৰিলে তেতিয়া ক'লে যে মেঘালয় পানী যেতিয়া তেওঁলোকে কৈছিলে এখন পোষ্টাৰ আমাৰ আজি মই দেখিছিলো লৈ আহিবলৈ কৈছিলো চাওঁ এইখন এইখন যেতিয়া পোষ্টাৰ দাঙি দিয়ক ক'লে এইখন বিজেপিৰ পোষ্টাৰ আছিলে ইলেকশ্যনত ৰাখি থৈছিলো আমাৰ সংকল্প অপৰাধমুক্ত বিকশিত গুৱাহাটী এইখন আমি বনোৱা পোষ্টাৰ নহয় এই বানমুক্ত যে লিখিছিলে তেতিয়া কেলে বিজেপিয়ে নিলিখিলে যে মেঘালয় বলিয়া বানপানী আহিলে আমি নোৱাৰিম কেলৈ নিলিখিলে গুৱাহাটী বানপানী যিটো বগা পানীটো হ'লে পাৰিম ক'লা পানীটো হ'লে নোৱাৰিম লিখিব লাগিছিলে ধৰো গোট খোজাৰ সময়ত ধুনীয়া বাক্য গাঁঠনি হৈ যায় আৰু বানপানী হোৱাৰ সময়ত পানী ক'লা বগা হৈ যায় আৰু তেওঁ গতিকে নাই হাত দাঙি দিছে নহয় এৰি দিব লাগে দায়িত্ব যেতিয়া যেতিয়া এনেকুৱা এখন এই গুৱাহাটী মহানগৰ চাউথ ইষ্ট এছিয়াৰ এখন গুৰুত্বপূৰ্ণ চহৰত এনেকুৱা অকমন্য অপদাৰ্থ অদূৰদৰ্শী কোনো পৰিকল্পনাবিহীন কেৱল কমিশ্যনৰ অংকত যোনে ক্ষমতাত বহি থাকে এইবিলাক মানুহৰ কাৰণেই অৱস্থা হৈছে এতিয়া এম জি ভি কে ভানু ডাঙৰীয়াক আমাৰ চৰকাৰে দায়িত্ব দিছিল আপোনালোকে মনত পেলাব আজি বহুত মানুহে গুৱাহাটী মানুহে মোক এই কথা কৈছে যে তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰৰ সময়ত তিনি বছৰ ইয়াত বানমুক্ত কৰিবলৈ যিটো পৰিৱেশ বনোৱা হৈছিলে বানমুক্ত হৈছিলে কৃত্ৰিম বানপানী কালি আপোনালোকে জানে বহুত আগতে নোহোৱা জেগাত পানী হৈছে ইয়াৰ কাৰণটো কি যে চাফাই অভিযান নাই ট্ৰেফিক জামটো যে হৈ গ'ল আকৌ নহ'ব এতিয়া বতৰ বিজ্ঞানে কৈ আছে আৰু পাঁচদিনমান বতৰ ডাৱৰীয়া থাকিব বৰষুণ হ'ব পাৰে কালি এটা ড্ৰোন লৈ পেলাই চৰকাৰে এই ট্ৰেফিক জামটোৰ কাৰণ বিশ্লেষণ কৰিব পাৰিলেহেঁতেন নে নোৱাৰিলেন চৰকাৰে যদি এটা ড্ৰোন ব্যৱহাৰ কৰিলেহেঁতেন যে কি কাৰণে ক'ত কেনেকৈ ট্ৰেফিক জামটো আৰম্ভ হ'ল তেতিয়াহ'লে প্ৰিকচন ল'ব পাৰিলে গোটেই চৰকাৰখন ভোজ ভাত খাই পেলাই ব্যস্ত হৈ থাকিলে চি এল পি মিটিং পাতি আপোনালোকে খবৰ ল'ব নিৰামিষ খোৱা অৰ্ডাৰ দিছিলে কালিওতো আমিষ খাইছে